নমস্কাৰ নীট ইউজি 2024 পৰীক্ষাৰ কাৰণে অনলাইন এপ্লাই প্ৰচেছটো গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাম কিদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ডকুমেণ্টছ কি লাগিব ৰেজিষ্ট্ৰেশ্যন নম্বৰৰ পৰা কিদৰে লগইন কৰি পেলাই গোটেই প্ৰচেছটো পেমেণ্টলৈকে ডিটেইলছ দেখুৱাম ভিডিঅ'টো ভালদৰে লাইক কৰিব আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটো চাই চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব প্ৰথমতে ডকুমেণ্টছখিনি দেখুৱাই লৈছোঁ পাছপোৰ্ট ফটো লাগিব নেক্সট সিগনেচাৰ লাগিব আৰু পোষ্টকাৰ্ড সাইজ ফটোগ্ৰাফ লাগিব আৰু লেফ্ট আৰু ৰাইট হেণ্ডৰ গোটেইকেইটা থাম ইমপ্ৰেছন স্কেন কৰি ৰেডি কৰি ৰাখিব অনলাইন এপ্লাই কৰাৰ বাবে অফিচিয়েল ৱেবছাইটৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে তাত ক্লিক কৰাৰ পিছত এই পেজটো খোল খাব ইয়াতে যিটো প্ৰথম লিংক দেখিবলৈ পাইছে ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেশ্যন অৰ লগইন ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত নেক্সট পেজটো তলফালে স্ক্ৰল ডাউন কৰিব ষ্টেপছ টু এপ্লাই অনলাইন এপ্লাই কৰাৰ কাৰণে ষ্টেপ কেইটা দিয়া আছে প্ৰথম ষ্টেপটো হৈছে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব নেক্সট অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব আৰু শেষত সাবমিট ডকুমেণ্টছ অৰ্থাৎ যিখিনি সিগনেচাৰ বা পোষ্টকাৰ্ড সাইজ ফটো পাছপোৰ্ট ফটো আৰু থাম ইমপ্ৰেছন এইখিনি সাবমিট কৰিব লাগিব এতিয়া তলফালে দেখিবলৈ পাইছে ইয়াতে লগইন কৰাৰ কাৰণে যিসকলে অলৰেডি ৰেজিষ্টাৰ কৰিছে তেওঁলোকে এপ্লিকেশ্যন নাম্বাৰ বা আইডি বা ডিজিলকাৰৰ জৰিয়তে লগইন কৰিব পাৰিব তো প্ৰথমতে আমি ৰেজিষ্ট্ৰেশ্যনটো কৰি পেলাই দেখুৱাম কিদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তো নিউ ইউজাৰ বা নিউ কেণ্ডিডেট ৰেজিষ্টাৰ ইয়াত ক্লিক কৰিব ক্লিক কৰি পেলাই তলত দেখিবলৈ পাইছে ডাউনলোড ইনফৰমেশ্যন বুলেটিন এইখন হিন্দী বা ইংলিছত ডাউনলোড কৰি চাই ল'ব এপ্লাই কৰাৰ আগতে ফিবিলাক দিয়া আছে কিমান জেনেৰেল বা EWS আৰু ST/SC তেনেকুৱাকৈ কেটেগৰী ৱাইজ তলফালে গৈ পেলাই যিটো চেক বক্স আছে তাত টিক কৰি ইয়াতে ক্লিক হিয়াৰ টু প্ৰচিড কৰি দিব ইয়াত টিক কৰিব লাগিব আই হেভ ডাউনলোডেড দ্য ইনফৰমেশ্যন বুলেটিন অফ NEET UG 2024 তো ইয়াতে এইটো চেক বক্সটো ক্লিক কৰি পেলাই সাবমিট কৰি দিলে নেক্সট পেজটো আহিব তো ইয়াতে বহুকেইটা অপশ্যন আছে যদি আধাৰ নাম্বাৰ আছে আৰু এইটো দিব বিচাৰে তেনেহ'লে প্ৰথমটো ক্লিক কৰিব আৰু ডিজিলকাৰ থাকিলে ছেকেণ্ড অপশ্যন তেনেকুৱাকৈ বিভিন্ন অপশ্যন দিয়া আছে ইয়াতে মই আধাৰ কাৰ্ডৰ জৰিয়তে কৰিম গতিকে ফাৰ্ষ্ট অপশ্যনটো টিক কৰিছোঁ কৰি পেলাই ইয়াতে আধাৰ নাম্বাৰটো দি জেনেৰেট OTP কৰি দিম আৰু তাৰপিছত এই ডিটেইলছখিনি আহি যাব ঠিক আছে ইয়াৰ পিছত এইদৰে আহিব যিটো আধাৰ নাম্বাৰ দিয়া আছিলে আধাৰ লগত লিংক থকা মোবাইল নাম্বাৰত এটা OTP আহিব আৰু সেই OTPটো ইয়াতে এণ্টাৰ কৰি পেলাই ভেলিডেট OTP এই অপশ্যনটোত ক্লিক কৰি দিব ভেলিডেট কৰাৰ পিছত নেম আধাৰ নাম্বাৰ ডেট অফ বাৰ্থ এইদৰে আহি যাব আৰু বাকী যিখিনি গাৰ্জেন নেম অৰ্থাৎ ফাদাৰ্ছ নেম ইয়াতে এণ্টাৰ কৰিব নেক্সট মাদাৰ্ছ নেম টাইপ কৰি দিব এইখিনি দি পেলাই লিংগটো জেণ্ডাৰটো চুজ কৰিব ইয়াৰ পৰা মেল ফিমেল নেশ্যনেলিটি ইণ্ডিয়ান দি দিব তাৰপিছত এখন আইডেণ্টিটি প্ৰুফ লাগিব ইয়াতে পেন কাৰ্ড দিব পাৰে আধাৰ কাৰ্ড দিব পাৰে যদি আধাৰ কাৰ্ড দিয়ে তেনেহ'লে আধাৰ্ছত চিলেক্ট কৰিব নাইবা এডমিট কাৰ্ড তেনেকুৱাকৈ দি পেলাই তাৰ নাম্বাৰটো ইয়াতে এণ্টাৰ কৰি দিব নেক্সট এড্ৰেছখিনি দি দিব আৰু এড্ৰেছটো যদি ছেম হয় তেতিয়াহ'লে নেক্সট যিটো চেক বক্স আছে ইয়াতে এইটো টিক কৰি দিব দিলে ওপৰত যিখিনি এড্ৰেছ লিখিব এই গোটেইখিনি এড্ৰেছ এইটোত আহি যাব ইয়াৰে পিছত পাছৱৰ্ড দি দিব পাছৱৰ্ডটো মিনিমাম 8 কেৰেক্টাৰ হ'ব লাগিব আৰু তাত এটা কেপিটেল লেটাৰ থাকিব লাগিব নেক্সট স্মল লেটাৰ আৰু এটা স্পেচিয়েল @ বা হেছ তেনেকুৱা দি দিব আৰু এটা লেটাৰ দি দিব তো তেনেকুৱাকৈ এটা পাছৱৰ্ড দি দিব সেম পাছৱৰ্ডটো ইয়াতে আকৌ একবাৰ এণ্টাৰ কৰিব কৰি পেলাই সিকিউৰিটি কুৱেশ্যন ইয়াতে দি দিব যিকোনো ফেভৰিট সাবজেক্ট তেনেকুৱা দি পেলাই এনসাৰটো দি দিব দিয়াৰ পিছত ইয়াতে যিটো কেপচা ভ্যালু আছে এক্সেক্টলি ইয়াত টাইপ কৰি পেলাই সাবমিট কৰি দিব ইয়াৰ পিছত ইমেইলটো আপোনাৰ এইদৰে এটা মেইল আহিব এইখিনি ভেৰিফাই কৰিব নেম ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ডেট অফ বাৰ্থ লিংগ পিছতে এড্ৰেছ আৰু মোবাইল নাম্বাৰ ইমেইল এড্ৰেছ এই গোটেইখিনি ভেৰিফাই কৰি পেলাই আই এগ্ৰি বটনটো টিক কৰি সাবমিট কৰি দিব আৰু যদি কিবা ভুল আছে তেনেহ'লে এই এডিট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম তাত গৈ পেলাই এডিট কৰি ল'ব আৰু সাবমিট কৰি দিয়াৰ পিছত এইদৰে আহিব থেংক ইউ ফৰ ৰেজিষ্ট্ৰেশ্যন আৰু ইমেইলত এটা OTP আহিব এইটো অ'কে কৰি দিব দি পেলাই আপোনাৰ ইমেইলটো ইনবক্সত গৈ পেলাই চেক কৰিব আৰু যদি ইনবক্সত নাই মেছেজটো তেনেহ'লে স্পাম ফল্ডাৰটো চেক কৰি চাব পাৰে ঠিক আছে তাৰপিছত OTPটো ভেৰিফাই কৰিব লাগিব নেক্সট ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত লগইন বাই এপ্লিকেশ্যন নাম্বাৰ কৰিব আৰু এপ্লিকেশ্যন নাম্বাৰটো দি দিব আৰু যিটো পাছৱৰ্ড এণ্টাৰ কৰিছিলে ছেম পাছৱৰ্ডটো ইয়াতে টাইপ কৰি পেলাই কেপচা ভেলু বা সিকিউৰিটি পিন যিটো ইয়াত দিয়া আছে এইটো ইয়াতে টাইপ কৰি দিব দি পেলাই লগইন কৰিব লগইন কৰাৰ পিছত স্ক্ৰীনখন এইদৰে আহিব তো ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট হৈ গ'ল নেক্সট আমাৰ মোবাইল ভেৰিফিকেশ্যন বাকী আছে আৰু এপ্লিকেশ্যন ফৰ্ম আৰু ফি পে'মেণ্ট এইখিনি কমপ্লিট কৰিব বাকী আছে মোবাইল ভেৰিফিকেশ্যন কৰিবলৈ হ'লে ইয়াতে ক্লিক কৰিব নেক্সট কাণ্ট্ৰি কোডটো চিলেক্ট কৰিব লাগিব ইয়াতে যিটো চিলেক্ট অপশ্যন আছে ইয়াত
টিক কৰিলে 91 আহিব যেহেতু ইণ্ডিয়া হয় ইয়াতে মোবাইল নম্বৰটো অটোমেটিক্যালি আহি যাব নেক্সট ক্যাপচা ভ্যালু যি দিয়া আছে এক্স্যাক্টলি ইয়াতে টাইপ কৰি দিছো আৰু সেন্ড ওটিপি কৰি দিলো এতিয়া ওটিপি সেন্ড সাকসেসফুলি ওকে কৰি দিব আৰু মোবাইল নম্বৰত আপোনাৰ এতিয়া এটা ওটিপি আহিব সেই ওটিপিটো ইয়াতে টাইপ কৰিব লাগিব আৰু ক্যাপচা ভ্যালুটো আগতে টাইপ কৰি লৈছো ওটিপিটো যেটো অহা না ওটিপিটো আহিলে ইয়াতে টাইপ কৰি দিম আহি গল এতিয়া ওটিপিটো মই টাইপ কৰি লৈছো লৈ পেলাই ভেৰিফাই ওটিপি ক্লিক কৰিব লাগিব আৰু যদিহে ওটিপি নাহে তেনেহলে ৰিসেন্ট ওটিপি কৰিব পাৰে মই ওটিপি টাইপ কৰি ভেৰিফাই কৰি দিছো ভেৰিফাই ওটিপি ওকে মোবাইল নম্বৰ ভেৰিফাই হৈ গল এতিয়া আমি নেক্সট ফৰ্মখন ফিল আপ কৰিম কমপ্লিট এপ্লিকেশন ফৰ্ম এতিয়া আমি ইয়াতে পাৰ্সোনাল ডিটেইলছ আৰু অন্যান্য গোটে এক্সাম সেন্টাৰ ডিটেইলছ বা কোৱালিফিকেশন ডিটেইলছ গোটে ফিল আপ কৰিব লাষ্টত যেটো অপচন আছে ক্লিক হিয়াৰ টু কমপ্লিট ইয়াত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ নাম ফাদাৰ্স নেম মাদাৰ্স নেম পিছতে জেন্ডাৰ এই গোটেখিনি আহিব ইয়াতে আপোনাৰ অনলি গাৰ্ল চাইল্ড যদি হয় তেনেহলে ইয়েস কৰিব নহলে নো কৰি দিব নেক্সট নেশনালিটি ইন্ডিয়ান আহি গল আধাৰ নম্বৰ আহি গল ইয়াতে আপোনাৰ ষ্টেটটো সিলেক্ট কৰিব আসাম নেক্সট আৰ ইউ ডায়াবেটিক যদি ডায়াবেটিক আছে ইয়েস কৰিব নাই যেটো নো কৰিছো আৰু ইয়াতে ক্যাটাগৰি সিলেক্ট কৰি দিব এটো এসসি ক্যাটাগৰি গটিকে এসসি টো সিলেক্ট কৰিছো নেক্সট ইয়াতে আপোনাৰ ইনকাম ফ্যামিলি ইনকাম আৰু ইয়াৰে পিছত প্লেস অফ ৰেসিডেন্স আৰবান নে ৰুৰাল চহৰ নে গাঁও হয়টো আৰু মাইনৰিটি হলে ইয়েস কৰিব নহলে নো কৰি দিব মোড অফ প্ৰিপাৰেচন যদি কোচিং কৰিছে কোচিং বা সেলফ ষ্টাডি নেক্সট এফালে এলে নেশনালিটি ইন্ডিয়ান আৰু পিছতে ইয়াতে এটো কাস্টম ড্ৰেছ কোড যদি আপোনাৰ মাইনৰিটি কমিউনিটি বা শিখ কমিউনিটি হয় তেতিয়া হলে যেটো নিটৰ মানে বাহিৰত হয় তেনেকুৱা ধৰণৰ হলে এটো ইয়েস কৰিব নহলে নো কৰিব আৰু ক্যাপচা ভ্যালুটো এক্স্যাক্টলি ইয়াতে টাইপ কৰি পেলাই আই এগ্ৰি বাটনটো টিক কৰি পেলাই 7 নেক্সট কৰিব লাগিব ইয়াতে মই ক্যাপচা ভ্যালুটো টাইপ কৰি ললো লৈ পেলাই এতিয়া আই এগ্ৰি বাটনটো টিক কৰিম ঠিক আছে এটো টিক কৰি দিলো দি পেলাই তলফালে স্ক্ৰল ডাউন কৰি 7 নেক্সট কৰি দিব ড্ৰেছ কোডটো এটো নেক্সট 7 নেক্সট কৰি দিলো হৈ গল এতিয়া পাৰ্সোনাল ডিটেইলছ সেভ সাকসেসফুলি ওকে কৰি দিব নেক্সট অপচনটো আছে আপোনাৰ ইফ ইউ আৰ এ পিডব্লিউডি ক্যান্ডিডেটস ইয়েস আৰু নো দুটা অপচন থাকিব যদি হয় ইয়েস কৰিব নহলে নো কৰি দিব দি পেলাই ইয়াতে যেটো ক্যাপচা ভ্যালু আছে এক্স্যাক্টলি টাইপ কৰি পেলাই তলৰ আই এগ্ৰি বাটনটো টিক কৰিব ক্যাপচা ভ্যালুটো টাইপ কৰি দিলো এতিয়া আই এগ্ৰি ইয়াতে টিক কৰি পেলাই তলফালে স্ক্ৰল ডাউন কৰিব ইয়াতে দেখিবলৈ পাইছে 7 নেক্সট তো ইয়াতে টিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে নেক্সট পেজটো আহি যাব পিডব্লিউডি ডিটেইলছ সেভ সাকসেসফুলি ওকে কৰি দিব দি পেলাই এতিয়া ইয়াতে আপোনাৰ এপ্লিকেশন ডিটেইলছ খিনি ফিল আপ কৰিব লাগিব কোৱেশ্চন পেপাৰ কি মিডিয়ামত দিব ইয়াতে 4টা মিডিয়াম আছে হিন্দী ইংলিশ আসামিজ আৰু উৰ্দু আপুনি যেটো কমফৰ্টেবল হয় বা যেটো ল্যাঙ্গুৱেজ বিচাৰে এটো চুজ কৰিব মই ইয়াতে ইংলিশটো চুজ কৰি দিছো নেক্সট আহি গল সেন্টাৰ এক্সাম সেন্টাৰ স্টেট হয় স্টেটটো সিলেক্ট কৰিব লাগিব অসমৰ সিলেক্ট কৰিম ফাৰ্স্ট প্ৰিফাৰেন্স স্টেট আসাম দি দিছো নেক্সট এফালে সিটি আৰু দুবা সিলেক্ট কৰিব লাগিব স্টেট দুখন আৰু সিটি দুখন সিলেক্ট কৰিব লাগিব তো এফালে মই প্ৰথম অপচনটো ইয়াৰে পৰা দি দিছো যিখিনি এভেইলেবল আছে অসমৰ কাৰণে নেক্সট এক্সাম স্টেট সেকেন্ড চয়েস কৰিব লাগিব আসাম কৰি দিছো নেক্সট আহিলে গাৰ্জেন অকুপেশন গাৰ্জেনৰ অকুপেশন কি হয় ইয়াতে এগ্ৰিকালচাৰ বিজনেস বা ইঞ্জিনিয়াৰিং জব তেনেকুৱা গোটেইখিনি আছে নেক্সট মাদাৰ্স অকুপেশন এটা আদাৰ্স সিলেক্ট কৰিছো যেটা হাউস ওয়াইফ হয় নেক্সট এফালে ৰাইট সাইডত আহিলে কোৱালিফিকেশন বিলাক দিব লাগিব তো ফাদাৰৰ কোৱালিফিকেশন কিমান আছে মাদাৰৰ কিমান আছে এক্সাম সিটিটো প্ৰথমতে সিলেক্ট কৰি লৈছো সেকেন্ড চয়েস ফাৰ্স্ট চয়েস তো আপোনাৰ যেটো ওচৰত হয় বা কমফৰ্টেবল হয় হেতু এটা চুজ কৰি লব নেক্সট ফাদাৰ বা গাৰ্জেনৰ কোৱালিফিকেশনটো ইয়াৰ পৰা চুজ কৰিব মেট্ৰিকুলেশন গ্ৰেজুৱেট তেনেকুৱাকৈ গোটেই লিষ্টখন দিয়া আছে নেক্সট মাদাৰ্স কোৱালিফিকেশনটো চুজ কৰিব ইয়াৰ পিছত ক্যাপচা ভ্যালুটো এক্স্যাক্টলি যি দিয়া আছে এইখিনি টাইপ কৰি দিব দি পেলাই তলত যেটো আই এগ্ৰি চেক বাটন আছে তো এটো টিক কৰি 7 নেক্সট কৰি দিব ইয়াৰ পিছত এইখিনি সাকসেসফুলি সেভ হৈ গল এক্সাম ডিটেইলছ সেভ সাকসেসফুলি ইয়াৰ পিছত আপোনাৰ 10 কোৱালিফিকেশন ডিটেইলছ খিনি ইয়াৰ পৰা চুজ কৰি ফিল আপ কৰিব নেক্সট 11 ডিটেইলছ খিনি আৰু পাস আউট হলে 12 ৰ ডিটেইলছ খিনি দিলে পিছত ক্লাস 12 ৰ ডিটেইলছ খিনি দি দিছো পাস 11 ৰ ডিটেইলছ খিনি দি লৈছো কোন চনত পাস কৰিছে নেক্সট কোৱালিফাইং এক্সাম স্কুল টাইপটো সিলেক্ট কৰি দিব বোৰ্ড সিলেক্ট কৰিব ইয়াৰ পিছত ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব স্কুলখন কোনখন ডিস্ট্ৰিক্টত আছে বোৰ্ড সেবা নে সিবিএসসি এটো সিলেক্ট কৰিব ইয়াৰ পিছত স্কুল বা কলেজখনৰ নাম আৰু এড্ৰেছটো ইয়াতে টাইপ কৰি দিব নেক্সট স্কুল বা কলেজৰ পিন কোডটো দিব লাগিব ইয়াৰ পিছত ৰোল নাম্বাৰ টাইপ কৰি দিব 12 ৰ ক্ষেত্ৰত যদি এপেয়াৰিং দিয়ে তেতিয়ালে এটা কোড থাকিব কিন্তু যদি
5 বুলি দিয়ে তেতিয়াহ'লে ইয়াতে বহুকেইটা কোড আহিব আৰু গোটেইখিনি কোডৰ ডিটেইলছ দিয়া আছে 2 সিলেক্ট কৰি দিব ইয়াতে যেটো এপিয়াৰিং হয় গতিকে ইয়াতে এটাই অপচন কোড 01 টো সিলেক্ট কৰিছো নেক্সট স্কুল টাইপ ষ্টেট ইয়াৰ পিছতে কোৱালিফাইং এক্সাম ডিটেইলছ ডিস্ট্ৰিক্টখনৰ নামটো চুজ কৰি দিব ইয়াৰ পিছত স্কুল বোৰ্ডটো সিলেক্ট কৰিব সেবা সিবিএসই বা যিখিনি দিয়া আছে এটো নেক্সট স্কুল বা কলেজখনৰ নাম আৰু এড্ৰেছটো টাইপ কৰি দিব এইখিনি দিয়াৰ পিছতে ক্যাপচা ভ্যালুটো ইয়াতে টাইপ কৰি পেলাই আই এগ্ৰি বাটনটো টিক কৰিব আৰু সেভ এণ্ড নেক্সট কৰি দিব ওকে এতিয়া এডুকেশ্যন ডিটেইলছ সেভ সাকসেসফুলি ওকে কৰি দিব নেক্সট যদি টুইন ব্ৰাদাৰ্ছ আছে তেনেহলে ইয়েস কৰিব নাথাকিলে নো কৰি দিব ইয়াৰে পিছত ডিড ইউ ইভাৰ এপিয়াৰ ইন NEET UG এক্সামিনেশ্যন যদি আগতে এপিয়াৰ হৈছে তেনে ইয়েস কৰিব আৰু যদি প্ৰথমবাৰৰ কাৰণে এপিয়াৰ হৈছে তেনেহলে এটো নো কৰি দিব দিয়াৰ পিছত ইয়াতে ক্যাপচা ভ্যালুটো এক্স্যাক্টলি টাইপ কৰি দিব তাৰ পিছতে আই এগ্ৰি চেক বাটনটো টিক কৰিব লাগিব ক্যাপচা ভ্যালুটো প্ৰথমতে টাইপ কৰি লৈছো ইয়াৰ পিছত আই এগ্ৰি ইয়াতে টিক কৰিছো কৰি পেলাই সেভ এণ্ড নেক্সট কৰি দিব লাগিব ওকে এতিয়া তলফালে স্ক্ৰল ডাউন কৰিব আৰু সেভ এণ্ড নেক্সট হৈ গ'ল এতিয়া আমাৰ ডাটা সেভ সাকসেসফুলি নেক্সট আপলোড খিনি বাকি থাকিলে ফটো পাসপোৰ্ট সাইজ নেক্সট ইয়াতে সিগনেচাৰ আপলোড কৰিব লাগিব ইয়াতে চুজ ফাইলত গৈ পেলাই ফাইলটো চুজ কৰি পেলাই ওপেন কৰি দিলে হৈ গ'ল নেক্সট ওপেন কৰি দিলো এটো কিছু সময় লোডিং হ'ব আৰু তাৰ পিছত সাবমিট হৈ যাব সিগনেচাৰ আপডেটেড সাকসেসফুলি ওকে নেক্সট লেফট এণ্ড ৰাইট হ্যান্ডস ফিংগাৰস এণ্ড থাম্ব ইমপ্ৰেছন এটো চুজ কৰি দিলো আৰু এটো সাবমিট কৰা হৈ গ'ল ওকে এতিয়া তলফালে স্ক্ৰল ডাউন কৰিব সেভ এণ্ড নেক্সট কৰি দিব সেভ এণ্ড নেক্সট কৰাৰ পিছত নেক্সট আমাৰ পেমেন্টটো বাকি থাকিব ইয়াৰ আগতে ফাইনাল সাবমিট কৰাৰ আগত গোটেইখিনি চেক কৰি চাই ল'ব নাম ডেট অফ বাৰ্থ ফাদাৰ্স নেম মাদাৰ্স নেম জেন্ডাৰ এড্ৰেছ মোবাইল নাম্বাৰ ইমেইল আইডি সেন্টাৰ গোটেইখিনি একবাৰ চেক কৰি চাব আৰু ইয়াৰ পিছত ফাইনাল সাবমিট কৰি দিব ফাইনাল সাবমিট কৰাৰ পিছত কোনো ধৰণৰ এডিট নহব গতিকে ভালকৈ ভেৰিফাই কৰি ল'ব এতিয়া ইয়াতে পে নাও অপচনটোত ক্লিক কৰি পেলাই নেট বেংকিং বা ইন্টাৰনেট বেংকিং ইউপিআই আইডি যিকোনো প্ৰকাৰে আপোনাৰ ফিটো পে কৰিব পাৰিব ইয়াতে ক্লিক কৰি পেলাই এসবিআই এইচডিএফসি কানাড়া আইসিআইসিআই তেনেকুৱাকৈ বিভিন্ন বেংক দিয়া আছে এটো সিলেক্ট কৰি পেলাই আপোনাৰ নেট বেংকিং বা ইউপিআই আইডি জৰিয়তে পেমেন্টটো কমপ্লিট কৰিব আৰু পেমেন্টটো সাকসেসফুল হোৱাৰ পিছত এপ্লিকেশন ফৰ্মখনৰ প্ৰিন্ট আউট এটা ৰাখি থব পিছত এটো লাগিব পাৰে ধন্যবাদ